আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ, আপুনি চাইছে দ্য ইউনিক অসমীয়া। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ অধীনত যিসকলে বি এড কৰিব বুলি ভাবিছিল আৰু ইতিমধ্যে এণ্ট্ৰেন্স এক্সাম দিছে, তেওঁলোকৰ এণ্ট্ৰেন্সৰ এক্সামৰ ৰিজাল্টটো প্ৰকাশ পাইছে। গতিকে আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ বি এড আৰু এম এডৰ ৰিজাল্টটো কেনেকৈ চেক কৰিব, কেনেকৈ নামটো বিচাৰি ওলাব, এই গোটেইখিনি আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব। যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু যদি বেল আইকনটো প্ৰেছ কৰা নাই, বেল আইকনটো প্ৰেছ কৰি দিয়ক। এতিয়া সকলো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এয়া দেখা পাইছে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট, লিংকটো আপোনালোকে ডিছক্ৰিপশ্যন বক্সত পাব। চ' তাতে ক্লিক কৰি এইটো ৱেবছাইটত আহিব আৰু ইয়াতে অহাৰ পিছত তললৈ যদি আহে ইয়াতে নটিচ বক্স দেখা পাব আৰু চাওক এইটো নটিচ বক্সত বাওঁফালে তলৰ পৰা ওপৰলৈকে গৈ আছে। চ' ইয়াতে আপোনালোকে আপোনালোকৰ এম এড আৰু বি এডৰ যিটো মেৰিট লিষ্ট সেয়া ডাউনলোড কৰিব পাৰিব। ইয়াতে চাওক আহিব, মই আপোনালোকক দেখুৱাই আছোঁ, অকণমান অপেক্ষা কৰক। এইটো চাওক 2 নম্বৰত দি আছে বি এড এণ্ট্ৰেন্স টেষ্ট ৰিজাল্ট, তাৰ তলত আছে এম এড এণ্ট্ৰেন্স টেষ্ট ৰিজাল্ট 2020। প্ৰথমতে বি এডটো ডাউনলোড কৰোঁ। বি এডটো ডাউনলোড কৰি মই আপোনালোকক দেখুৱাই আছোঁ। এয়া হ'ল বি এডৰ এণ্ট্ৰেন্স এক্সামৰ ৰিজাল্ট। ইয়াতে প্ৰথমতে নাম আছে ভগদত্ত কুমাৰ নাথ, তাৰপিছত আছে জুমি নাৰ্জাৰী, সন্তোষ সুবেদী, এনেকৈ নামবিলাক আছে। আপোনালোকে যদি নিজৰ নাম চাব বিচাৰে তেতিয়াহ'লে ইয়াতে যাই আপুনি এইটো চাৰ্চ বাটন দেখা পাইছে, তাতে আপোনালোকে চাৰ্চ কৰিব পাৰে। চাৰ্চ কৰিলে আপোনালোকৰ নামবিলাক আপোনালোকে দেখাব। মই চাৰ্চ নাৰ্জাৰী লিখি চাৰ্চ কৰিছোঁ। চ' নাৰ্জাৰী নামৰ যিমান আছে ইয়াতে দেখুৱাব, আপোনালোকে সেই হিচাপে নিজৰ নামটো চাব। তাৰপিছত আপোনালোকক দেখুৱাইছোঁ এম এডৰ এণ্ট্ৰেন্স টেষ্টৰ ৰিজাল্টটো। চ' এম এডৰ এইটো মেৰিট লিষ্ট, ইয়াতে প্ৰথমতে নাম আছে জুনু বসুমতাৰী, তাৰপিছত নবীন বসুমতাৰী, ৰীমা দাস, এনেকৈ নামবিলাক পাব। চ' এয়া হ'ল এম এডৰ এণ্ট্ৰেন্স টেষ্টৰ ৰিজাল্ট। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক জনাম যে আপোনালোকৰ এই এম এড আৰু বি এডৰ কাউন্সিলিং কেতিয়া হ'ব, কি কি ফৰ্মেলিটিজ আপুনি মানিব লাগিব, কি কি গাইডলাইনছ ফ'ল' কৰিব লাগিব, এই গোটেইখিনি ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাম। গতিকে সেইটো ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যাম। আৰু কেতিয়াবা ভিডিঅ' ন'টিফিকেশ্যন নাপালেও টেলিগ্ৰামত যদি জইন কৰে তাতে আপোনালোকে লিংক পাই যাব, তাৰ পৰা আপোনালোকে চাব পাৰিব। আজিৰ এইটো ভিডিঅ' সকলোৱে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ। সাগৰতে কিমান পানী, কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা, কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী, কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা, কোনোবাই লিখিছেনে, লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবাদে পাহৰি, মোৰ বুকু আছে ভৰি নাযাবাদে পাহৰি।
জান জুরি জিরি জিরি বয় নদী রে বুকুলে প্রেমর নদী উঠে ভাহি যেন ভেতা ভাঙু ভাঙু করে জান জুরি জিরি জিরি বয় নদীর বুকুলে প্রেমর নদী উঠে ভাহি ভেতা ভাঙু ভাঙু করে হিয়াতে মরম উঠে উথলি ও চিন্তা মনি কুয়ালি মরমের খাবতি লময়া কুয়ালি মরমের খাবতি আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে সাগৰতে কিমান পানী কোনোবাই জুখিছেনে আকাশতে কিমান তৰা কোনোবাই লিখিছেনে লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি আছে ভরি না যাবাদে পাহরি মুর বুকু আছে ভরি না যাবাদে পাহরি কিমান পানী কোনোবাই জানো জুখিছে।